ডিম্পু দা ক'ত আছে? মই আছো Falcon Festivalত। থাৰখনে লৈ যাব থাকিলে চাওঁ কি বস্তু নিচা দেখাওকচোন একবাৰ। যাব ফুটবলটো লৈ লৈছো থাৰৰ পিছফালে আৰু এয়া নগাঁৱৰ গুঞ্জন ভাইৰ ঘৰৰ। গুঞ্জন দা ঘৰত আছে ন? ঠিক আছে, গুঞ্জন দা ল'ৰাটো দেখাওকচোন। গুঞ্জন ভাই চলিটো হাই হাই বাবা। গুঞ্জন দাহঁতৰ তাৰপৰা ডিমা হাছাওলৈ কিমান দূৰ পৰেগে? ইয়াৰ পৰা ডিমা হাছাওলৈকে 3 ঘণ্টামান লাগে আৰু নগাঁৱৰ পৰা। এইবাৰ খেলখনত বোলে বাচ্চা আহিব, জুবিন দাৰ প্ৰগ্ৰেমো হ'ব বোলে, আৰু বাকী আৰু কোনোবা কেইজনমান আহিব বোলে। আচ্ছা আহিব, আৰমান মালিক আহিব, জুবিনদাৰ প্ৰগ্ৰেম হৈ গ'ল যোৱাকালিতে, তো আৰু বহুত কিবা কিবি হ'ব তাৰ গল্ফ ফিল্ডত। গল্ফ ফিল্ডখনত হ'ব ন? আপুনি যে ভিডিঅ'টো যে বনাইছিলে তাৰে ভিডিঅ' বনাইছিলো। এয়া গুঞ্জন ভাই আছে, গুঞ্জন দা, প্ৰাণজিত দাও আহি আছে। প্ৰাণজিত দাও পাব মানে ন? তেজপুৰ পৰাই কৈছে থাকিলে? তেজপুৰৰ পৰা চলো। যিখন গেটখন এইখন দেখা পাইছোন অকণমান চাবলৈ মন আছে। ৱেলকাম টু ডিমা হাছাও, উই আৰ অফিচিয়েলি এন্টাৰ্ড। আপুনি ইয়াৰ ক'ৰবাত দিবা গৈছিলে? এইবাৰ ৰাস্তা বদলি চলি অলপ ভাল হ'ল নেকি আগতকে? মই আহোঁতে ইমান ভাল ৰাস্তা নাছিলে, এইবাৰ বনাই দিলে চাগে। মানে এই বানপানীৰ সময়ত ডিমা হাছাওৰ বহুত বেছি ক্ষতি হৈছিলে, গম পাইছে? বানপানীটো বহুত হেৰি হৈছিলে, দেখিছিলো বাৰু ভিডিঅ'। তো সেই ক্ষতিত অলপমান বনাইছে আৰু সিমান বনাব পৰা নাই আগৰ পিনে কি নাজানো। ডিম্পু দা য'ত মিটিংখন আছে তাৰ একদম ফাৰ্ষ্টৰ পৰা দেখাব হা, গেট ছেটখিনিৰ পৰা দেখাব, চাবলৈ মন আছে। ফাইনেলি আমি গল্ফ ফিল্ড সোমাই গ'লো। লগে লগে কিবা এটা ফৰেইনৰ কিবা এটা ফিলিংছ আহি যায় ইয়াত, মানে কিবা ট্ৰান্সৰ মানে বুজি পাইছি না? স্কটলেণ্ডৰ এনেকুৱা ইয়াত সকলোৱে কেম্প বনাই এই চাওক কেম্পবিলাক, কেম্প চাইট চাওক সেইফালে চব কেম্পত মানুহবিলাক বহুত দূৰ দূৰণিৰ পৰা আহি পেলাই কেম্প পাতিছে মজাকে। আন্ধাৰ হৈ আহিছে, বাকী আজি ক'ত থাকিব টেণ্টখিনি অলপ দেখা। আন্ধাৰ হ'ল, সকলো এনেকুৱাকে টেণ্টত থাকিব। দূৰলৈকে দেখিছে চব এনেকুৱা টেণ্ট। এয়ে হৈছে ফেলকন ফেষ্টিভেলৰ পৰিৱেশ। টেণ্টবিলাক যে দিছে, টেণ্টবিলাকৰ ভিতৰতো দেখাবচোন একবাৰ। চাওক টেণ্টৰ ভিতৰত একবাৰ দেখাই দিছো। তো এনেকুৱা টেণ্ট ইয়াৰ পৰা দিয়ে 200 টকা না 300 টকা কিবা লয়, বা আপুনি ঘৰৰ পৰাও নিজকেও টেণ্ট আনিও পাতিব পাৰে। আৰু কি পাৰ্টি চাৰ্টি কৰিব নকয়? এইফালে খাম ইয়াত পুৰা পাৰ্টি হ'ব আজি ৰাতি, হিলাই দিয়া যাব। ডিম্পু দা আজি তাকে ষ্টেজটো দেখাওকচোন একবাৰ। ষ্টেজটো দেখাই কিনি আৰু হ'ব আপুনি এনজয় কৰিব আৰু। ষ্টেজখন দেখাই দিছো, যিখন ষ্টেজত আৰমান মালিক বাদশাহতে গান গাব। মস্ত ডাঙৰ ষ্টেজ, পৰিৱেশটোৱে বেলেগ ইয়াৰ, কিবা ৱেষ্টাৰ্ণ টাইপ, মজা লাগি যায় বে। হাই এটা সেলফি লম একচুয়ালি ডিম্পু দা চেনি য'তে ত'তে পায় আপুনি ছোৱালীবিলাক। মই লৈ আহিছো একদম মই ইমান জেলেছ হৈ গ'লো, মানে আপোনাক লগ কৰিব দেখালো। ষ্টেজটো একবাৰ দেখাওক আকৌ, আৰমান মালিকে ক'ত শ্ব' কৰিব। এইখনে হৈছে ফেলকনৰ ষ্টেজ। ও মাই গড। চ' ইয়াতে অলপ দেৰিকে আৰমান মালিকৰ শ্ব' হ'ব ইয়াতে, তাৰপিছত অলপ পিছত মানে কালি। এইফালে বিকাশ ভাইও আহিছে। হাই, কি খবৰ? বিকাশ দা, হাই, নেক্সট লেভেল। মোৰ মজা।